নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। আজি দেওবাৰে বিশেষকৈ শিশুসকলৰ বাবে মই ভিডিঅ' লৈ আহো নহয়নে। যোৱা দেওবাৰে বিশেষ কাৰণবশতঃ ভিডিঅ' দিয়া নহলে আজি আকৌ লৈ আহিছো শিশুৰ বাবে এটি বৰ সুন্দৰ ভিডিঅ'। তেওঁলোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব বুলি সেই আশাৰে আজি ভিডিঅ'টো লৈ আহিছো আৰু অভিভাৱকসকলৰ ওচৰত অনুৰোধ তেওঁলোকক যাতে এই ভিডিঅ'টোৰ যোগেদি কিছু শিকাব পাৰে। লগতে দেখুৱাম আমাৰ আৰ্ট স্কুলখন আগতে সকলোৱে দেখিছে নহয়নে, যিখন আমাৰ ঘৰত আছে। আজি দেখুৱাম আন এখন আৰ্ট স্কুল আমাৰ ঘৰৰ পৰা 2 কিলোমিটাৰ মান দূৰত, যিখন আৰ্ট স্কুল মই লকডাউনৰ বহু দিনৰ আগৰ পৰাই চলাই আহিছিলো। বন্ধ হৈ গৈছিলে, তাৰপিছত আকৌ মই সেইখন আৰম্ভ কৰিছোঁ। আৰু আগতে আপোনালোকক সেই পৰিৱেশটো অকণমান দেখুৱাই লওঁ। তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ। এই শনিবাৰে মই আমাৰ পদূলিত ৰৈ আছোঁ এখন টেম্পুৰ বাবে এয়া আৰ্ট স্কুল যাবলৈ। পুৰা সময় হৈছে 2টা বাজিছে, 2:30টাৰ পৰা আৰ্ট স্কুল আছিলে। মই এয়া টেম্পুত গৈ আছোঁ আৰু এয়া আমাৰ পৰিৱেশটো চাওকচোন, ৰাস্তাৰ কাষৰ পৰিৱেশ। এয়া চাহ বাগিচা আছে। অকণমান টেম্পুৰ পৰা ভিডিঅ' কৰিলোঁ আপোনালোকক দেখুৱাবৰ বাবে। মোৰ স্কুলখন প্ৰায় 2 কিলোমিটাৰমান হ'ব আৰু এয়া চাহ বাগিচা আছে আৰু এয়া পথাৰ আছে আৰু এই তাৰ মাজেদিয়ে পাৰ হৈ আমাৰ স্কুলখন পাই গৈছিলোহি। এইখন হৈছে লংকৈ প্ৰাথমিক বিদ্যালয়। এইখন স্কুলতে মই লকডাউনৰ আগৰ পৰাই আৰ্টৰ ক্লাছ কৰি আহিছোঁ আৰু বন্ধ হৈ আছিলে বহুত দিন। এইখনেই ফ্ৰেণ্ডছ লংকৈ চৰকাৰী প্ৰাথমিক বিদ্যালয়। আপোনালোকৰ হয়তো মনত আছে কঁঠালগুৰিত মই আগতে টেৰাকটা ট্ৰেইনিঙত এবাৰ আপোনালোকক এয়া ভিডিঅ' দেখুৱাইছিলোঁ আৰু সেই ঠাইতে এই স্কুলখন অৱস্থিত। কিমান সুন্দৰ এটা পৰিৱেশত এই স্কুলখন আছে আৰু ল'ৰা ছোৱালীবোৰ কমি গৈছে। লকডাউনৰ আগত যথেষ্ট ল'ৰা ছোৱালী আছিলে, এতিয়া লাহে লাহে কমি এইকেইটাহে ল'ৰা ছোৱালী আছেগৈ। তথাপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজি সেই স্কুলখনৰ পৰিৱেশটো আৰু আপোনালোকে চাওকচোন কেনে লাগিছে, পিছত কমেণ্টত ক'বলৈ নাপাহৰিব। লাহে লাহে আকৌ চাগে বাঢ়িব স্কুলৰ ল'ৰা ছোৱালীখিনি। আৰু প্ৰথম যিটো ক্লাছ কৰিছিলোঁ তাতো মই আজিৰ যিটো বিষয় সেই বিষয়টোৱে আৰম্ভ কৰিছিলোঁ আৰু তেওঁলোকে সেয়া মন দি শুনিছিল। যিহেতু ক্লাছ কৰি আছোঁ সেইকাৰণে ভিডিঅ' কৰা নাছিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ আজিৰ বিষয়টোলৈ আহোঁ। এয়া মই সৰল ৰেখা অংকন কৰি দেখুৱাইছিলোঁ। ৰেখাৰ পৰা মই কি ধৰণে ছবি আঁকিব পাৰি সেই চিত্ৰসমূহ তেওঁলোকক বৰ্ডত কৰি দেখুৱাইছিলোঁ। আমাৰ আৰ্টৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰথমতে আমি কাঠ পেঞ্চিল ব্যৱহাৰ কৰিবলৈ শিকাওঁ, কিন্তু স্কেল আৰু ৰবৰ অলপ দূৰত ৰাখিবলৈ কওঁ। তেওঁলোকে যাতে হাতেৰে নিজে অংকন কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখোঁ। এয়া হৈছে বিদ্যালয়খনৰ পৰিৱেশ। সকলোফালে সেউজীয়া পৰিৱেশ, চাওকচোন কিমান ধুনীয়া লাগে পৰিৱেশটো। স্কুলখন পৰিষ্কাৰকৈ ধুনীয়াকৈ ৰাখে তেওঁলোকে। আৰু এই আগতে কিমান ষ্টুডেণ্ট আছিল চাওকচোন, এতিয়া একেবাৰে কমি এইকেইটাহে হ'লগৈ। স্কুলৰ পৰিৱেশটো আপোনালোকৰ ভাল লাগিল নহয়নে? সেয়া আছিলে গৈছে, এতিয়া আকৌ আহিব লাহে লাহে। যিহেতু আগতে আছিলে, বহুত দিন বন্ধ হৈ থকাৰ কাৰণে ল'ৰা ছোৱালীখিনি কমি গৈছে। এইখন হৈছে আমাৰ ঘৰৰ বিদ্যালয়খন। আপোনালোকৰ লগত আগতে এই বিদ্যালয়খন শ্বেয়াৰ কৰিছোৱে আৰু ইয়াতে তাৰ যিখন কঁঠালগুৰি স্কুলৰ ছাত্ৰ ছাত্ৰী, সেই তাৰ ছাত্ৰ ছাত্ৰীসকল আহি ইয়াতে পৰীক্ষা দিয়েহি আৰু এই ধৰণে আমি ইয়াতে পৰীক্ষাও অনুষ্ঠিত কৰি আহিছোঁ। আৰু আপোনালোকক এই পৰিৱেশটো আগতে মই দেখুৱাইছোঁ, আজি বৰ বিশেষ নেদেখুৱাওঁ। এতিয়া আহোঁ মূল বিষয়টোলৈ। এয়া মই অংকন কৰিছোঁ বক্ৰৰেখা, সৰল ৰেখা, এই ধৰণৰ ৰেখা কিছুমান। আমি যেতিয়া অসমীয়া ভাষা শিকিবলৈ লওঁ তেতিয়া আমি অ আ ক খ জনাটো খুবেই প্ৰয়োজন নহয়নে? নহ'লে আমি ভাষাটো শিকাত অসুবিধা হয়। ঠিক সেইদৰে যদি আমি ইংৰাজী ভাষা শিকিবলৈ লওঁ তেতিয়া আমি ABCD জানিব লাগে। ঠিক একেদৰে আমি যেতিয়া ছবি অংকন কৰিবলৈ আৰম্ভ কৰিবলৈ ধৰোঁ তেতিয়া আমাৰ এই অনুশীলন খুবেই প্ৰয়োজন। আমি এই ধৰণৰ ৰেখাসমূহ যদি অংকন কৰি থাকোঁ, ঘৰতে অনুশীলন কৰি থাকোঁ, তেতিয়া আমাৰ ছবি অঁকাত সহায় হ'ব। শিশুসকলে গম পাব যে এই ৰেখাসমূহৰ পৰা কি ধৰণৰ আমাৰ সহায় হ'ব। মই আগৰ ভিডিঅ' কিছুমানে দেখুৱাইছোঁ কেনেকৈ আমি ৰেখা অংকন কৰাৰ ফলত বিভিন্ন ধৰণৰ আমাৰ সহায় হয়। যদি আমি বৃত্ত আঁকিবলৈ যাওঁ, বৃত্তৰ পৰা আমি বিভিন্ন ধৰণৰ ছবি আঁকিব পাৰোঁ। ঠিক সেইদৰে ত্ৰিভুজ আঁকিব ধৰিলেও ত্ৰিভুজৰ পৰা আমি ছবি আঁকিব পাৰোঁ। এই ধৰণে এনেকৈ বৃত্ত অংকন কৰি থাকিলে হাতখন ভাল হ'ব। আৰু এটা অনুৰোধ কৰিছোঁ অভিভাৱকসকলক, যাতে শিশুসকলক এই ধৰণৰ অনুশীলনসমূহ ঘৰত কৰাই থাকে। তেতিয়া তেওঁলোকে অতি সোনকালে ছবিসমূহ আঁকিবলৈ সহজ হৈ পৰিব তেওঁলোকৰ বাবে। আৰু অকল যে আৰ্টৰ বহীতে কৰিব লাগিব তেনেকুৱা নহয়, তেনেকৈ দিষ্টাপাত আনিও এই ধৰণে আপোনালোকে অনুশীলনসমূহ কৰাই থাকিব পাৰে। আৰু এয়া ৰেখাৰ এটা সাধাৰণ উদাহৰণ দিছোঁ। এয়া ৰেখাৰ পৰা এটা সাধাৰণ ঘৰ বনাই দেখুৱালোঁ। গোটেইকেইডাল ৰেখাৰেই মই এই ঘৰটো অংকন কৰিছোঁ, ইয়াত কোনো বৃত্ত নাই। ঠিক সেইদৰে বৃত্তৰ পৰা বিভিন্ন ধৰণৰ ছবি অংকন কৰিব পৰা যায়।
মোৰ আগৰ ভিডিঅ'ত ত্ৰিভুজৰ পৰা সাৰ্কেলৰ পৰা বিভিন্ন ধৰণৰ ছবি অংকন কৰি দেখুৱাই আহিছোঁ। যদি নাই চোৱা ডেছক্ৰিপশ্যনত লিংকটো দিম, চাই থ'ব পাৰিব। এইদৰে চতুৰ্ভুজ আঁকিও অনুশীলন কৰিব পাৰি। ৰেখাৰ সহায়ত বিভিন্ন চিত্ৰ অঁকাকে ৰেখাংকন বুলি কোৱা হয়। ৰেখা চিত্ৰৰ ৰেখাৰ প্ৰয়োগে চিত্ৰৰ ছবিৰ মানে উৎকৰ্ষ বঢ়ায়। ৰেখাৰ গতি আৰু প্ৰকৃতিয়ে ছবিলৈ অৰ্থময়তা আনি দিয়ে। গাঢ় বা পাতল বা মোটা মিহি সকলো প্ৰকাৰৰ ৰেখাৰ আমাৰ প্ৰয়োজন হয় চিত্ৰত। পৰিষ্কাৰ পৰিচ্ছন্ন গতিময় ৰেখাৰ সহায়ত ৰেখা চিত্ৰলৈ বৈচিত্ৰ্য অনা হয়। আৰু এডাল ৰেখাযুক্ত, বহু ৰেখাযুক্ত, তাৰোপৰি ভগ্ন ৰেখাযুক্ত, ওপৰা ওপৰি ৰেখাযুক্ত আদি এইবিলাক আমি ৰেখাৰ অংকন কৰিব লাগে। পাশ্চাত্যৰ দেশবিলাকৰ চিত্ৰকলাৰ প্ৰাণেই হৈছে ৰেখা আৰু সৰল ৰেখা। যি ৰেখাই গতি কৰোঁতে দিশ সলনি নকৰে তাকেই সৰল ৰেখা বুলি কোৱা হয়। আৰু যি ৰেখাই গতি কৰে দিশ সলনি কৰে সেয়া হৈছে বক্ৰৰেখা। ছবিৰ বিষয়বস্তুৰ গুণ স্পষ্ট গুণ বুজাবৰ বাবে যিবোৰ মিশ্ৰ ৰেখা ব্যৱহাৰ কৰা হয় সেইবোৰে হৈছে ললিত ৰেখা। আৰু প্ৰাণস্পন্দনৰ ফালৰ পৰা বিচাৰ কৰিলে ৰেখাক তিনিটা ৰূপত দেখা পোৱা যায়: নিৰ্জীৱ ৰেখা, নিপুণ ৰেখা, জীৱন্ত ৰেখা। এই তিনি প্ৰকাৰৰ ৰেখাৰ ব্যৱহাৰত শিল্পীৰ শিল্প একাত্মতা প্ৰকাশ পায়। আৰু বিভিন্ন ধৰণৰ কথা আছে ৰেখাৰ লগত। আৰু এই ৰেখাসমূহ যদি আমি অনুশীলন কৰি থাকোঁ আমি বিভিন্ন ধৰণৰ ছবি অতি সহজতে পিছলৈ আঁকিব পৰা হৈ যামগৈ। মনৰ আনন্দত ছবি আঁকিম, তাত আকৌ ব্যাকৰণ কিহৰ? আচলতে আমাৰ গোপন মনত ব্যাকৰণৰ সম্পৰ্কে এটা ভয় লুকাই থাকে। ব্যাকৰণ শব্দত কিন্তু ভয় কৰাৰ প্ৰয়োজন নাই। কোনো এটা বিষয়ৰ ভালদৰে জানিবলৈ ব্যাকৰণে আমাক সহায় কৰে। সেয়া হৈছে আমাৰ এয়া ব্যাকৰণ। এয়া আমি জানিব লাগিব। আৰু শিশুসকলক আমি অভিভাৱকসকলে শিকাব লাগিব বিন্দু কি, সৰল ৰেখা কি, বক্ৰৰেখা কি, ত্ৰিভুজ কি, চতুৰ্ভুজ কি, বৰ্গক্ষেত্ৰ কি, আয়তক্ষেত্ৰ কি, বৃত্ত কেনেকুৱা, পঞ্চভুজ কেনেকুৱা, ষড়ভুজ কেনেকুৱা, এই ধৰণৰ জ্ঞানসমূহ দিব লাগিব। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। আৰু আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা শিশুসকল কিছু উপকৃত হ'ব। তেনেহ'লে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ। পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।